ছাত্ৰ-ছাত্ৰীহঁত আজি আমি তৃতীয় অধ্যায়ৰ শেষৰটো টপিকৰ ওপৰত পঢ়িম। সেই টপিকটো হৈছে কি মহিলা সবলীকৰণ। এতিয়া মহিলা সবলীকৰণৰ বিষয়ে পঢ়াৰ আগতে বা আলোচনা কৰাৰ আগতে আমি জানিব লাগিব সবলীকৰণ মানেনো কি। ছাত্ৰ-ছাত্ৰীহঁত সবলীকৰণ হৈছে এটা প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়াৰ যোগেদি এজন ব্যক্তিয়ে বিভিন্ন ক্ষেত্ৰত নিজস্বভাৱে সিদ্ধান্ত গ্ৰহণৰ যোগ্যতা অৰ্জনৰ বাবে প্ৰয়োজনীয় আত্মবিশ্বাস আৰু আত্মনিৰ্ভৰশীলতাৰ সৃষ্টি কৰা এক প্ৰক্ৰিয়া। অৰ্থাৎ নিৰ্দিষ্ট লক্ষ্যত উপনীত হ'বলৈ কিছুমান কাৰ্য সম্পাদন কৰাৰ বাবে সামৰ্থ্য সৃষ্টি কৰা বা সামৰ্থ্য আহৰণ কৰা প্ৰক্ৰিয়া হৈছে সবলীকৰণ। এতিয়া ছাত্ৰ-ছাত্ৰীহঁত তোমালোকে নিজেই যেতিয়া আত্মবিশ্বাসী তোমালোকে কেতিয়া হ'বা? যেতিয়া সিদ্ধান্ত গ্ৰহণৰ যোগ্যতা অৰ্জন কৰিব পাৰিবা, তেতিয়াহে তোমালোকে আত্মবিশ্বাসী হ'ব পাৰিবা। বা আমি আওপকীয়াকৈ ক'ব পাৰোঁ, আত্মবিশ্বাসী হ'লেহে কি কৰিব পাৰিবা? তোমালোকে সিদ্ধান্ত গ্ৰহণৰ যোগ্যতা অৰ্জন কৰিব পাৰিবা। এই যিটো যোগ্যতা অৰ্জন কৰাৰ ক্ষমতা, সেই ক্ষমতাটো আমি আহৰণ কৰাৰ যিটো প্ৰক্ৰিয়া, মানে আমাক সামৰ্থ্যৱান কৰি তুলিব পৰাৰ যিটো প্ৰক্ৰিয়া, সেইটোৱে হৈছে সবলীকৰণ প্ৰক্ৰিয়া। বুজিছা? এতিয়া আমাৰ আলোচ্য বিষয় হৈছে কি মহিলা সবলীকৰণ। এতিয়া ছাত্ৰ-ছাত্ৰীহঁত মহিলাসকলৰ নিজস্ব যোগ্যতা প্ৰতিষ্ঠাৰ বাবে মহিলাসকলৰ সামৰ্থ্য বৃদ্ধিৰ বাবে লোৱা বিভিন্ন ব্যৱস্থাসমূহকে কি বুলি কোৱা হয়? মহিলা সবলীকৰণ বুলি ক'ব পৰা যায়। যিহেতু ই এনে এক প্ৰক্ৰিয়া, যি প্ৰক্ৰিয়া মহিলাসকলক অধিক স্বাধীনতা পোৱাত, নিজৰ জীৱনৰ কাৰ্যাৱলী নিয়ন্ত্ৰণৰ বাবে অধিক সুযোগ পোৱা, সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক আদি বিভিন্ন ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণৰ আৰু সম্পদৰ ব্যৱহাৰৰ অধিক সুযোগ লাভ কৰাত সহায় কৰে। ছাত্ৰ-ছাত্ৰীসকল এইবিলাকে আমাক কি কৰে? আত্মবিশ্বাসী কৰি তোলে। আৰু যেতিয়াই আমি আত্মবিশ্বাসী হ'ম, তেতিয়াই আমি বিভিন্ন কাৰ্যক্ষেত্ৰত আমি পদাৰ্পণ কৰিব পাৰিম। এতিয়া তোমালোকেও দেখিছা, আমিও দেখিছোঁ, বা খবৰ কাগজে হওক, বিভিন্ন মেডিয়াৰ যোগেদি হওক, তোমালোকে দেখা যে কিছু ক্ষেত্ৰত মহিলাসকলে কি কৰিব পাৰে? তেওঁলোকৰ স্বাধীনতা সম্পৰ্কে সচেতন নহয়, তেওঁলোকৰ যোগ্যতা দেখুৱাব পৰাৰ ক্ষমতা তেওঁলোকৰ নাই, তেওঁলোকৰ যিখিনি ৰাইটছ এণ্ড ডিউটিজ, অধিকাৰ আৰু কৰ্তব্য, সেইখিনি সম্পৰ্কে তেওঁলোকে সচেতন নহয়। গতিকে এই সবলীকৰণ প্ৰক্ৰিয়াৰ যোগেদি তেওঁলোকক এইবিলাক দিশৰ ক্ষেত্ৰত কি কৰা হয়? সামৰ্থ্যৱান কৰি তোলা হয়। যদিও ছাত্ৰ-ছাত্ৰীহঁত সবলীকৰণ মানে শক্তিশালী কৰা, কিন্তু এইটো নুবুজিবা যে সবলীকৰণ মানে যে নেতিবাচক যিটো দিশ, সেই দিশটোত বা আনক দমন কৰাৰ যিটো দিশ, সেইটো নহয়। কিন্তু সবলীকৰণ মানে নাৰীৰ যি সামৰ্থ্য, যি শক্তি, সেই শক্তিক বিকশিত কৰাৰ বা কাৰ্যক্ষেত্ৰত প্ৰয়োগ কৰাৰ যিটো ক্ষমতা, তাকেহে বুজা যায়। এই কথাটো কিন্তু তোমালোকে জনাটো অতি প্ৰয়োজনীয় হ'ব। সংক্ষেপতে আচলতে ক'বলৈ গ'লে কি হ'ল, মহিলা সবলীকৰণ প্ৰক্ৰিয়াটো এক পৰিৱৰ্তন ঘটোৱাৰ প্ৰক্ৰিয়া। বুজিছা? এই মহিলা সবলীকৰণ সম্পৰ্কত সংজ্ঞা দাঙি ধৰি 1985 চনত নাইৰোবিত অনুষ্ঠিত আন্তৰ্জাতিক মহিলা সন্মিলনত কোৱা হৈছিল যে মহিলা সবলীকৰণ হৈছে সামাজিক শক্তি আৰু সম্পদৰ নিয়ন্ত্ৰণ ব্যৱস্থা মহিলাৰ হিতাৰ্থে পুনৰ বিতৰণ কৰা প্ৰক্ৰিয়া। বুজিছা? এতিয়া বিভিন্নজনে বিভিন্ন ধৰণে মহিলা সবলীকৰণৰ ওপৰত তেওঁলোকৰ মতামত আগবঢ়াইছে। এতিয়া আমি আমাৰ ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে কি কৈছিলে শুনাচোন। এজন ল'ৰাক শিক্ষা দিয়া মানে এজন ব্যক্তিক শিক্ষা দিয়া, আৰু এগৰাকী নাৰীক শিক্ষা দিয়া মানে সমগ্ৰ পৰিয়ালটোকে
শিক্ষিত কৰা। ছাত্ৰ ছাত্ৰীহঁত এই কথাটোৰ পৰাও গম পাইছা যে এই যিটো মহিলা সবলীকৰণ প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোত শিক্ষাই যথেষ্ট অৰিহণা যোগাব, হয়নে? তোমালোকে আৰু এটা সততে শুনা, সেইটো হৈছে নেপোলিয়ন বনাপাৰ্টে কৈছিলে যে মোক এগৰাকী সজমাতৃ দিয়া, মই এটা ভাল জাতি দিম, উপহাৰ দিম, হয়নে নহয়? গতিকে সেই মহিলাগৰাকীৰ গুৰুত্ব কিমান গম পাইছা? আৰু সেই মহিলাগৰাকীৰ যি গুৰুত্ব, সেই গুৰুত্বটোক বা তেওঁৰ যি কৰ্ম ক্ষমতা, সেই ক্ষমতাটোক আমি উজ্জীৱিত কৰাটো হৈছে আমাৰ প্ৰধান কৰ্তব্য। এতিয়া উজ্জীৱিত কৰিব কোনে? সকলোতকৈ ডাঙৰ অস্ত্ৰ হৈছে শিক্ষা, নহয় জানো? এতিয়া চাওঁচোন আহা, আমি মহিলা সবলীকৰণৰ লক্ষ্যসমূহনো কি কি? এতিয়া মহিলা সবলীকৰণৰ প্ৰধান লক্ষ্য হৈছে কি? প্ৰথমটো ইতিমধ্যে আমি আলোচনা কৰিছোঁ, গম পাইছে, তথাপিও আমি পইণ্ট আউট কৰিম। প্ৰথমটো হৈছে মহিলাসকলক প্ৰতিভা বিকাশৰ সুযোগ প্ৰদান কৰা। মহিলাসকলক তেওঁলোকৰ ন্যায্য অধিকাৰ অনুযায়ী সুযোগ সুবিধা গ্ৰহণৰ বাবে সক্ষম কৰি তোলা। দেশৰ উন্নয়নমূলক কাৰ্যাৱলীত অংশগ্ৰহণৰ যোগেদি অৰিহণা যোগাবলৈ সক্ষম কৰি তোলা। সমাজৰ অৱহেলিত নিষ্পেষিত মহিলাৰ আত্মসন্মানবোধ আৰু আত্মবিশ্বাস সৃষ্টি হোৱাত সহায় কৰা। সামগ্ৰিকভাৱে উন্নত সামাজিক পৰিৱেশ সৃষ্টি কৰা। পৰিয়ালৰ বিভিন্ন বিষয়ত সিদ্ধান্ত গ্ৰহণ, নীতি নিৰ্ধাৰণ ইত্যাদিৰ ক্ষেত্ৰত অংশগ্ৰহণ কৰিবলৈ নাৰীক সক্ষম কৰি তোলা। শৈক্ষিক আৰু আৰ্থসামাজিক পৰিৱৰ্তনৰ জৰিয়তে তেওঁলোকৰ জীৱন ধাৰণৰ মান উন্নত কৰা। নাৰীৰ প্ৰতি সমাজৰ সকলো লোকৰ দৃষ্টিভংগী সলনি কৰা। এইকেইটাকে আমি মহিলা সবলীকৰণৰ প্ৰধান লক্ষ্য হিচাপে বিবেচনা কৰিছোঁ বা কৰি আহিছে, কৰিব লাগিব। এতিয়া আমি আলোচনা কৰিম কি, যে ভাৰতীয় সমাজ আৰু শিক্ষাত মহিলাৰ স্থান। ছাত্ৰ ছাত্ৰীহঁত, ভাৰতত পুৰণি কালৰ পৰাই অৰ্থাৎ বৈদিক যুগত নাৰীৰ স্থান অতি উচ্চ আছিল। নাৰীয়ে পুৰুষৰ সমানে সমানে বহিব পাৰিছিল শিক্ষা গ্ৰহণ কাৰ্যত বা অন্যান্য কাৰ্যক্ষেত্ৰত। কিন্তু বৌদ্ধ যুগৰ আৰম্ভণিৰে পৰা নাৰী শিক্ষাৰ ক্ৰমান্বয়ে অৱনতি ঘটে আৰু সেইদৰে মুছলমানসকলৰ ৰাজত্বকালত নাৰী শিক্ষাৰ অধিক অৱনতি ঘটে। কাৰণ তোমালোকে জানাই যে সেই যুগত নাৰী পৰ্দাৰ আঁৰত থাকিব লাগিছিল। কিন্তু তোমালোক বা আমি সকলোৱে জানো যে পৰিৱৰ্তন সময়ে সময়ে আহি থাকে, আমি সুস্থ পৰিৱৰ্তনক আমি আঁকোৱালি ল'ব লাগিব। আৰু ঠিক তেনেদৰেই সেই মুছলমান যুগৰ পাছতেই যেতিয়া আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানী ভাৰতবৰ্ষলৈ আহিছিলে, সেই তেতিয়াই এটা উল্লেখযোগ্য পৰিৱৰ্তন আহিছিলে। আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰাৰম্ভিক কালছোৱাতে নাৰী শিক্ষাৰ সম্পূৰ্ণভাৱে অৱহেলিত হৈছিল যদিও, কিন্তু পৰৱৰ্তী অৱস্থাত খ্ৰীষ্টান মিছনেৰীসকলে গুৰি ধৰা আৰু বিভিন্ন সমাজ সংস্কাৰসকলে আগবঢ়াই নিয়া ব্যক্তিগত প্ৰচেষ্টাৰ দ্বাৰা এই নাৰী শিক্ষাই যথেষ্ট অগ্ৰগতি লাভ কৰিছিলে। আৰু তাৰ পাছতেই আমাৰ ভাৰতীয় সংবিধানে নাৰীক পুৰুষৰ সমানেই স্বাধীনতা আৰু শিক্ষাৰ ক্ষেত্ৰত সমতাৰ অধিকাৰ প্ৰদান কৰা, এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছিলে। শিক্ষা আৰু নিয়োগৰ লগতে সামাজিক, আৰ্থিক আৰু ৰাজনৈতিক সা সুবিধা পোৱাৰ ক্ষেত্ৰত নাৰী আৰু পুৰুষৰ অধিকাৰ সমান বুলি সংবিধানত উল্লেখ আছে। কিন্তু সমাজত নাৰীৰ ন্যায্য প্ৰাপ্তিৰ বাবে কেৱল সাংবিধানিক ব্যৱস্থাই যথেষ্ট নহয়, হয়নে নহয় বাৰু? ইয়াৰ বাবে আমাৰ নিশ্চয় প্ৰয়োজন সকলোৰে ধনাত্মক মনোভাৱৰ। আমি যদি এতিয়াও নাৰীক আমি তলত ৰাখিব বিচৰা যায়, তেন্তে কি হ'ব? আমাৰ দেশৰ উন্নতিত যথেষ্ট পৰিমাণে ব্যাঘাত জন্মিব। কিয়নো দেশৰ জনতাৰ আধা সংখ্যক লোকেই হৈছে নাৰী। গতিকে এই নাৰী শিক্ষাৰ যি প্ৰয়োজনীয়তা আমাৰ স্বাধীনতাৰ পাছৰে পৰা অধিক বেছি গুৰুত্ব দিয়া দেখা যায়। আৰু সেই তেতিয়াৰে পৰা মহিলাসকলৰ স্থান উন্নত কৰিবৰ বাবে বিভিন্ন ধৰণৰ আঁচনি, বিভিন্ন ধৰণৰ কমিটি নিয়োগ কৰা হৈছিলে।
এতিয়া বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় প্ৰচেষ্টাৰ ফলস্বৰূপে কি হৈছিলে আমাৰ সংবিধানৰ ৭৩তম সংশোধনীত আমাৰ দেশৰ ৰাজনৈতিক ক্ষেত্ৰত মহিলাসকলক সম অধিকাৰ দিয়াৰ লগতে পঞ্চায়তী ৰাজ ব্যৱস্থাত বিশেষ ক্ষমতা প্ৰদান কৰা হৈছে। এইটো এটা গুৰুত্বপূৰ্ণ সংশোধন আৰু অতি প্ৰয়োজনীয় পৰিৱৰ্তন আছিল। আৰু এই সংশোধনী অনুযায়ী পঞ্চায়ত স্তৰত ৩৩% আসন মহিলাৰ বাবে সংৰক্ষণ কৰা হৈছিল। আৰু 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিত নাৰীৰ মৰ্যাদা, সম সুবিধা আৰু সামাজিক ন্যায় প্ৰদানৰ ওপৰত গুৰুত্ব দিছিল। সৰ্বশিক্ষা অভিযান আঁচনিটো ছোৱালী শিক্ষাৰ বাবে বিশেষ ব্যৱস্থা কৰা হৈছিলে। আৰু 2001 চনত মহিলা সবলীকৰণৰ বাবে ৰাষ্ট্ৰীয় নীতি নেশ্যনেল পলিচি ফৰ ওমেন এম্পাৱাৰমেণ্ট এইখন ঘোষণা হোৱাৰ পাছত নাৰী আৰু শিশু বিকাশ বিভাগে কি কৰিছিলে নাৰীৰ কল্যাণৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লৈছিলে। আৰু সেইদৰে ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণত মহিলাৰ অংশগ্ৰহণ নিশ্চিত কৰাৰ উদ্দেশ্যে লোকসভা আৰু ৰাজ্য বিধানসভাত কমেও 1/3 আসন মহিলাৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে। ছাত্ৰ ছাত্ৰীখন দেখিছা তোমালোকে দেখিলা মহিলাৰ স্থান। আৰু এতিয়া মহিলাৰ স্থান কি তোমালোকে দেখিছা যদিও তোমালোক আমাৰ মনত এতিয়াও বা আমাৰ যি মই অলপ আগতে কৈছিলোঁ যি ধনাত্মক মনোভাৱ হয় আমাক ধৰা আমাক সংবিধানে আমাক সম অধিকাৰ দিছে, স্বাধীনতা দিছে, কিন্তু সকলোৰে ধনাত্মক মনোভাৱ আছেনে এইসকলৰ প্ৰতি সেইটো এটা ডাঙৰ প্ৰশ্নবোধক চিন এতিয়াও ৰৈ গৈছে। কাৰণ আমাৰ সমাজত ইমান সংস্কাৰ এতিয়াও আহি পৰা নাই। আমি কিছু ক্ষেত্ৰত কি হয় আমি সেই অকণমান অৱহেলিত যেন এতিয়াও অনুভৱ কৰা দেখা যায়। এতিয়া সেইটো দেখা যায় কিয়? যিসকলৰ মাজত শিক্ষাৰ অভাৱ। গতিকে মহিলা সবলীকৰণৰ বাবে শিক্ষা অতি প্ৰয়োজন। এতিয়া আমি চাম মহিলা সবলীকৰণৰ বাবে শিক্ষানো কেনেধৰণৰ কাম কৰিব পাৰে বা শিক্ষাৰ উদ্দেশ্য কি বা মহিলা সবলীকৰণৰ শিক্ষাৰ উদ্দেশ্য কি আমি এতিয়া চাম। প্ৰথমটো হৈছে কি মহিলাসকলৰ শাৰীৰিক, মানসিক, আধ্যাত্মিক, নৈতিক, বৌদ্ধিক, সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক ইত্যাদি সকলো দিশৰ সৰ্বতোমুখী বিকাশ সাধন কৰা। দ্বিতীয় হৈছে মহিলাসকলৰ সুপ্ত প্ৰতিভাৰ বিকাশ ও প্ৰকাশৰ সুবিধা প্ৰদান কৰা। এই যে বিকাশ ও প্ৰকাশ বুলি ক'লে তোমালোকে নিশ্চয় বুজিব পাৰিছা। তৃতীয়তে মহিলাসকলৰ সামাজিক পদমৰ্যাদা উন্নীত কৰা আৰু মহিলাসকলক একোগৰাকী সুস্থ গণতান্ত্ৰিক নাগৰিক হিচাপে গঢ়ি তোলা। তাৰপিছত মহিলাসকলক পুৰুষৰ সমানেই সমমৰ্যাদা প্ৰদান কৰা আৰু মহিলাসকলক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰি তোলা। শেষত আৰু এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য হৈছে কি দায়িত্ববোধ আৰু বৃত্তিমূলক যোগ্যতাৰ বিকাশ সাধন কৰা। এতিয়া আমি ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ ওচৰলৈ যাম। ষ্টুডেণ্টছ, today's topic is women empowerment. Student, women empowerment is a process, okay, which helps to develop women's capabilities, strength, courage, self-confidence, etc. Education of women leads to their empowerment. Actually, women empowerment refers to increasing the spiritual, political, social or economic strength of women. The concept of women empowerment was introduced at the International Women's Conference held at Nairobi in the year of 1985. Okay, and said that women empowerment is the redistribution of social power and control of resources in favor of women.
Understand? According to UNESCO Gender Empowerment Index, a person becomes empowered when she is able to make decisions for herself and for others, socially and politically. Okay? By educating and empowering women, UNESCO has given a slogan: educate a man and you educate an individual, and educate an woman, you educate a family. Okay, students? From above discussion, we are able to understand what is the power of education in the process of empowerment. Okay? Now, we will discuss objectives or aims of education for women empowerment. First one is to create an environment through constructive economic and social policies for full development of women to enable them to realize their full potential. Okay? Actually, students, the women should have knowledge about their capabilities, is not it? So, it is the first and foremost important aims of education. Next, to develop and expose the hidden talent of women. Next, to improve the social status of women. Next, to develop self-confidence. Students, self-confidence is the most important key for success, is not it? For this success, education is very essential. Next, to form women as healthy and sound democratic citizens. Next, to develop responsibility and vocational efficiency. Now, we will discuss status of women in Indian educational system. Students, education is the main instrument to achieve high level of progress. Thinkers say that status of a society is determined by the status of women living in that society. In India, gender discrimination still persists, and a lot more needs to be done in the field of women education, as it is the only indicator of improving women's positions in the society. Okay? In ancient India, women enjoyed equal status with men in all fields of life. Ancient scholars like Patanjali and Katyayani suggested that women were educated in the early Vedic period. The Rig Veda Upanishads also mention several women sages and seers, notably Gargi and Maitreyi. However, later the status of women began to decline during Buddhist period. The position of women in Indian society further deteriorated during the Muslim era, and this situation was continued even during the arrival of East India Company. With the help of emerging educational reformers and Christian missionaries, women education was enhanced. This is a great valuable change for women. Okay. After independence, Indian Constitution gave special emphasis on women education. Article 15 of the Indian Constitution provides the state shall not discriminate any citizen on the grounds only of sex. Okay. In 1958-59, National Women Education Committee, and in 1974, Commission on the Status of Women in India was formed. The national policy on empowerment of women adopted in 2001 states that all forms of violence against women, physical, mental, whether at domestic or societal levels, including those arising from customs,
traditions and or accepted practices shall be dealt with effectively with a view to eliminate its incidence. Okay, in independence India, women now participate in all activities such as education, sports, politics, media, art and culture, service sectors, science and technology. So I think you can understand what is women empowerment and the status of women in India. Now we will discuss education for women empowerment. We know education is the major instrument which societies can use to divert the process of change and development. Here is some point. First one is every girl should get free and compulsory primary education. Next, removal of illiteracy among women folk. Encouraging girls for all kinds of vocational, technical and professional education as per their needs, interests and attitudes. Inculcating the values of gender equality and gender justice through education should get priority in the educational system. To use education as an agent of basic change in the status of women. Women should be made aware of their constitutional and legal rights both in the work and social life. Last one is value-based education for women should be emphasized to bring self-confidence among them. ছাত্ৰ-ছাত্ৰীহত তোমালোকে ইতিমধ্যে গম পাইছা মহিলা সবলীকৰণত শিক্ষাই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু সকলোতকৈ যদিও শিক্ষাই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে বা কৰিব পাৰিব তথাপিও কিন্তু আমাৰ এটা ব্যক্তিগত অনুভৱ সেইটো হৈছে কি আমাৰ সমাজৰ সকলোৰে এটা ধনাত্মক মনোভাৱ পজিটিভ এটিটিউডছ ফৰ ওমেন ইট ইজ ভেৰি এছেঞ্চিয়েল সেই যিটো ধনাত্মক মনোভাৱেহে আচলতে কি কৰিব পাৰিব মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব অৱশ্যে সেই ধনাত্মক মনোভাৱ কেতিয়া আহিব যেতিয়া আমি প্ৰকৃতাৰ্থত শিক্ষিত হ'ম আমি ডিগ্ৰী চাৰ্টিফিকেট লৈ শিক্ষিত ব্যক্তি হৈও কিন্তু কেতিয়াবা আমি কি কৰিব নোৱাৰোঁ ধনাত্মক মনোভাৱ ল'ব নোৱাৰোঁ কিন্তু ডিগ্ৰী বা চাৰ্টিফিকেট এইবোৰ অবিহনেও কিন্তু আমাৰ সমাজত এনেকুৱা বিৰল ব্যক্তিত্ব দেখা যায় যাৰ বা যিসকলৰ ধনাত্মক মনোভাৱ আছে আৰু সেই ধনাত্মক যিসকলৰ আছে সেইসকলকহে আমি প্ৰকৃত শিক্ষিত মানুহ বুলি ৰিয়েল এডুকেটেড মেন বুলি ক'ম আৰু ফৰ ওমেন এম্পাৱাৰমেণ্ট ৰিয়েল এডুকেটেড পিপল আৰ ভেৰি এছেঞ্চিয়েল প্ৰকৃত যি শিক্ষিত ব্যক্তি সেই শিক্ষিত ব্যক্তিৰ ধনাত্মক মনোভাৱে মহিলাসকলৰ সবলীকৰণৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আজিলৈ আমি সামৰোঁ